নমস্কাৰ মই সোনালী এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো মহানগৰীৰ প্লেগাৰ্ল বাৰত এবাৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে প্লেগ বাৰখনত কৰ্মৰত 15 গৰাকীকৈ কৰ্মচাৰীক বহু মাহ ধৰি দৰমহা দিয়া নাই আৰু দৰমহা বিচাৰি যাওঁতে স্বত্বাধিকাৰী আৰু মেনেজাৰে মাৰধাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে নৃশংস লৈ আহিছো আমি এই মুহূৰ্তত ডাঙৰ খবৰ বুলি ক'ব লাগিব মহানগৰীৰ প্লেগাৰ্ল বাৰত অঘটন মাৰপিটৰ ঘটনা সংঘটিত হৈছে 15 জনকৈ কৰ্মচাৰীক মাৰপিট কৰা হৈছে আৰু বাৰৰ স্বত্বাধিকাৰী আৰু মেনেজাৰৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ বাৰত কৰ্মৰত 15 গৰাকীকৈ কৰ্মচাৰীক কেইবামাহো দৰমহা নিদিয়াৰ অভিযোগ স্বত্বাধিকাৰীৰ বিৰুদ্ধে আৰু কৰ্মচাৰীসকলে পাবলগীয়া টকা বিচাৰি যোৱাৰ বাবে প্ৰথমে তৰ্কাতৰ্কৰ সৃষ্টি হৈছে আৰু তাৰ পাছতেই স্বত্বাধিকাৰী কৰ্মচাৰীসকলক বহু যুৱকৰ হতুৱাই মাৰধৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে মহিলা কৰ্মচাৰীকো আক্ৰমণ কৰা হৈছে বুলি জানিব পৰা গৈছে মহিলা কৰ্মচাৰীকো আচলতে ৰেহাই নিদিলে স্বত্বাধিকাৰী আৰু মেনেজাৰে নিশাই ঘটনাস্থলীত উপস্থিত হৈছেগৈ দিছপুৰ আৰক্ষী আৰু আনহাতে আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বেই পলায়ন কৰিছে স্বত্বাধিকাৰীৰ লগতে মেনেজাৰে আৰু মাৰপিট কৰা আটাইকেইজন যুৱকে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে মহানগৰীত খ্ৰীষ্টান বস্তিস্থিত প্লেগাৰ্ল নামৰ বাৰত মাৰপিটৰ ঘটনা সংঘটিত হৈছে 15 গৰাকী কৰ্মচাৰীক কেইবামাহো দৰমহা নিদিয়াৰ অভিযোগ উত্থাপন হৈছে স্বত্বাধিকাৰীৰ বিৰুদ্ধে বাৰৰ স্বত্বাধিকাৰ আৰু মেনেজাৰে কৰ্মচাৰীক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে কৰ্মচাৰীসকলে পাবলগীয়া টকা বিচাৰি গৈছিল স্বত্বাধিকাৰীৰ কাষলৈ মেনেজাৰৰ কাষলৈ গৈছিল আৰু তাৰ পাছতেই তৰ্কাতৰ্কৰ সৃষ্টি হৈছিল আৰু তাৰ পাছতেই স্বত্বাধিকাৰী কৰ্মচাৰীসকলক বহু যুৱকৰ হতুৱাই মাৰধৰ কৰাৰ অভিযোগ আনকি মহিলাকো আক্ৰমণ কৰিছে মহিলা কৰ্মচাৰীকো আক্ৰমণ কৰা হৈছে নিশাই ঘটনাস্থলীত দিছপুৰ আৰক্ষীয়ে উপস্থিত হৈছে যদিও তাৰ পূৰ্বেই মেনেজাৰ আৰু স্বত্বাধিকাৰী লগতে মাৰপিট কৰা আটাইকেইজন যুৱক পলায়ন কৰিছে বুলি জানিব পৰা গৈছে ভাষ্য আহি পৰিছে এই মুহূৰ্তত ভাষ্য আগবঢ়াইছো उधर से जमा गया नीचे में आकर तो हम लोग तो निकल गया पता है ऊपर का जो है मुझे पता है मतलब कैसा फाइट हुआ क्या हुआ पता है लेकिन नीचे में जो हुआ मुझे नहीं पता हाँ मैनेजर और ये दोनों फाइट हुआ था मेरे ओपिनियन से मेरा जून का सैलरी जुलाई को मिला जुलाई 27 डिले हुआ जी कोनो खबरर बारे जुगाजुग करक 7099017333